বহুত অসুবিধা আহে মাজে মাজে, এতিয়া পাব্লিকক দিবৰ ইচ্ছা থাকে কিন্তু পকেটতো পইচা নাথাকে। কেতিয়াবা এনেকুৱা হয় মোৰ জীৱন, মই কৈছোঁ মোৰ গাড়ীত তেল ভৰাব পইচা নাথাকে, এইটো আজি তাৰিখৰ কথা আপোনাৰ, অঁ চিকিউৰিটিক ভাত খোৱাব পইচা নাথাকে, পইচা শেষ হৈ যায় সিহঁতৰ পৰা, কেবিনেট ফণ্ডে আজি, হয় হয়, কিন্তু কেতিয়াবা মই সিহঁতৰ পৰা পইচা লওঁ যে তোমাৰ তাত কাৰ্ডত পইচা আছে মই পইচাটো পিছত দিম, তোমালৈ ভাতটো খাই লোৱা। কেতিয়াবা তেল ডিপোটো বাকীকৈ তেল ভৰাব লগা হয় মন্ত্ৰী হোৱাৰ পিছতো, মানে সেই পৰিক্ৰমাটো আপোনাৰ এতিয়া চলি আছে কাৰণ পকেটত যিখিনি থাকে সেইখিনি শেষ হৈ যায়। বুজিছোঁ, মানুহ আহে এনেকৈ ওচৰত আহে, দাদা বেমাৰ, বেয়াও লাগে, কিবা যদি মই অকণমান দিব পাৰোঁ, মানে আকৌ আপুনি মন্ত্ৰী, মন্ত্ৰী আছোঁ আৰু মানুহ নাভাবি নহয় আজিকালি মন্ত্ৰীবিলাকৰ যে কিমান প্ৰব্লেম আছে, এতিয়াতো চব ছিষ্টেমবিলাক কেনেকুৱা সকলোৱে জানে, ইয়াত কোনো লোক ঢাক কৰি কাম নাই। আৰু আজি মই আজি আপোনাক কৈছোঁ, মই যি MLA ফাণ্ড দিওঁ কোনো ক'ব নোৱাৰে, এইবিলাকত আমাৰ একো নচলে, আগত যিবিলাক কৰিছিল তাৰমানে সেইবিলাক আমাৰ কাৰণে নহয় আৰু ভগৱানে সেইবিলাক ৰাস্তাত আমাক নিনিয়কো। আজিৰ তাৰিখত আপুনি এজন খুব সুন্দৰ, আপোনাক আজিও যদি কয় যে বিয়া পতা নাই বুলি, তেতিয়া মানুহে বিশ্বাস কৰিব যে বিয়া পতা নাই বুলি আপুনি নিশ্চয় ভাবিব। এতিয়া আমাৰ যিটো কয় যে দুদিন আগত আমাৰ ভেলেণ্টাইন ডে গ'ল, কিবা গ'ল, এটা প্ৰেমৰ এটা মানে পৰিৱেশ চলিছে, আপোনাৰ হৈছিলে জীৱনত প্ৰেম তেনেকৈ, বিবাহ কেনেকৈ হৈছিল? বিবাহ মানে মই যিজনী বিয়া কৰাইছোঁ মোৰ আগৰে চিনাকি, মই মিছা নকওঁ আৰু, হয় এইটো ভুল কথা হ'ব, বুজিছোঁ, হয় ন, মোৰ চিনাকিয়ে, চিনাকিৰ ভিতৰত বিয়া হৈছে, হয় প্লাছ আৰু ভেলেণ্টাইন এতিয়া নাই আৰু আমাৰ সেইবিলাক, সেইবিলাক গ'ল নহয় জানো, এতিয়া অহাকালি সৰস্বতী পূজা আছে। মই বুজিছোঁ, কিন্তু আপোনাৰ বিয়া, আপোনাৰ প্ৰেম বিবাহ হৈছিলে নে? প্ৰেম বিবাহ বুলি কৈ এৰেঞ্জমেণ্ট বুলি ক'ব পাৰি, কিন্তু আমাৰ ফৰ্মেল মেৰেজে হৈছে, ফৰ্মেল মেৰেজ হৈছে, মানে প্ৰেম কৰি আছিলে, ফৰ্মেল মেৰেজ চিনাকি আছিল আৰু, ঠিকে আছে। ৰাইজে এইটো এটা নজনা কথা বাৰু, যিয়ে নহওক আপোনাক যিখিনি লোকে অন্তৰংগভাৱে পাইছে তেখেতে বোলে মই কওঁ, শুনক আপুনি কৈছেতো মোক, মই প্ৰণাম কৰক আৰু মই যিমান পাৰোঁ ৰাতিপুৱা মই অপেন 4 কিলোমিটাৰ খোজকাঢ়োঁ, আজিও কৰে আপুনি, আজিও কৰোঁ, যোগা মই কৰোঁ, আধা ঘণ্টা মেডিটেশ্যন কৰোঁ, মোৰ বিশেষ বেমাৰ নাই, মোৰ অকণমান গেষ্ট্ৰিক আছে, অকণমান লিভাৰ প্ৰব্লেম, মোৰ এবাৰ জণ্ডিছ হৈছিলে 2001 চনমানত, তাৰ আগত তেনেকুৱা বেমাৰ নাছিল, মোৰ তেনেকুৱা বেমাৰ হোৱাও নাই, ভগৱানৰ কৃপাত কিবা জ্বৰ চৰ হৈ এটা দুটা বেজী লোৱাৰ আছে, মেজৰ হেৰিলৈকে আজিলৈকে যাব লগা হোৱা নাই, আৰু মই যিমান পাৰোঁ হেল্থ মেইনটেইন কৰি ৰাখোঁ, মোৰ খাদ্যটো সদায় কম, মই খুৱাই ভাল পাওঁ, খাই বেয়া পাওঁ। ধৰা হ'ল আপুনি জয়ী হৈ আহিলে, মন্ত্ৰী হ'ব আপোনালোকৰ গঠন হ'ল, আপুনি আকৌ মন্ত্ৰী হ'ল, আপোনাক কোনটো দপ্তৰ দিলে আপুনি আটাইতকৈ বেছি সুখী হ'ব? চাওক, দপ্তৰটো এনেকৈ খুজি লোৱা বস্তু নহয়, আপুনি একদম বিয়া সুখী হ'ব, মই এইটোৱে কৈছোঁ যে আপুনি কি দপ্তৰ দিলে আপুনি সুখী, মানে জনগণক সহায় কৰিব পৰা প্ৰতিটো ডিপাৰ্টমেণ্টে, জনগণক যিটো ডিপাৰ্টমেণ্ট দিয়ে সেইটো ডিপাৰ্টমেণ্টৰ এটা বিভাগ ইতিমধ্যে আপুনি পালে, পালোঁ, আপুনি কোনটো বিভাগ কি গম পালে, আপোনাৰ এনেকুৱা কিবা এটা আছেনে যে অমুকটো পালে মই অমুক কৰিম? নাই, মোৰ এবাৰ ইণ্টাৰেষ্ট আছে, মই কৃষি বিভাগত এবাৰ সোমাই চাব বিচাৰোঁ, কৃষি বিভাগ, খেতিয়কৰ, য়েছ, মই খেতিয়কৰ লগত মই মানে আপোনভাৱে কৃষক বন্ধুসকলক লগত লৈ হেণ্ড হোল্ডিং ছাপোৰ্ট দি একবাৰ খেতিপথাৰত নামাৰ ইচ্ছা আছে, যিহেতু খেতিপথাৰত নামিয়ে ভাত খাইছোঁ, মোৰ পিতাও খেতিয়ক আছিল, আমিও খেতিয়ক, পঢ়া শুনা কৰিলোঁ, এতিয়াও আমাৰ নিজৰ খেতি আছে, আমাৰ গো পালন আছে, আমি গাখীৰ কিনি নাখাওঁ ভগৱানৰ কৃপাত, কিমান আছে দিয়ক, 7 জনীমান আছে, 7 জনী গৰু আছে, গোটেই বছৰটো আপোনালোকে গাখীৰ পায়? গাখীৰ আমাৰ 3 জনী গাই মানে কণ্টিনিউ থাকে আৰু, থাকে, আমি গাই গৰু বুলি কওঁ, 3 জনী গাই আমি গাখীৰ খাব পাৰোঁ, আৰু মাছ আমি তেনেকৈ কিনিব নালাগে, পুখুৰী আছে, চাউল নিজৰে আছে, শাক চব্জি নিজৰে মোটামুটি হয়। আজি তাৰিখত আপুনি সাংঘাতিক ধনী, মই মানে এইটো ধনীৰ ক্ষেত্ৰত কৈছোঁ যে আপুনি নিজৰ উপাৰ্জন কৰিব পাৰিছে, আমি আপুনি নিজৰ উপাৰ্জন কৰিব পাৰিছে, আমি স্বাৱলম্বী, গুৱাহাটীত আজিৰ তাৰিখত বহু কোটিপতি থাকিব পাৰে, কিন্তু নিজৰ হয় সাৰ নিদিয়া হেৰি খাব নোৱাৰে, আৰু আমি সদায় শুনক এই মানে ফাৰ্টিগেম যিবিলাক ইউজ কৰে এইবিলাক আমাৰ নাই, আমি গোবৰ সাৰ আৰু শৈলী হৈ গুৰি এইবিলাকেৰে আমি খেতিখিনি কৰোঁ, আৰু সেই খেতিৰ মাদকতাটো বেলেগ। মই গোটেই সংখ্যালঘু জনতাক উদ্দেশ্যে মই কথাখিনি কোৱা নাই, কিন্তু আপোনালোকৰ এজন মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰায়বোৰ সভাতেই তেখেতে কৈছে যে আমাক মিয়া ভোট নালাগে, সংখ্যালঘু বুলি কৈছে, মই সেইটো কাৰণে মই আগতে মই কৈ দিছোঁ যে মই সকলো লোককে জেনেৰেলাইজ কৰি কোৱা নাই, মই কোৱা নাই, নিশ্চয় কোৱা নাই, তেখেতৰ সুৰতে সুৰ মিলাই মই কৈছোঁ যে আপুনি মিয়া ভোট বিচাৰিব নে নাই? মোক এনেকুৱা ভোট নালাগে যি আমাৰ ভাৰত মাতৃক নিজৰ মাতৃ বুলি নাভাবে, যি ভাৰতৰ জলবায়ু, অসমৰ জলবায়ু সেৱন কৰি অসমৰ মাটিৰ লগত থাকি এই অসমখনক নিজৰ অসম বুলি নাভাবে, সেইসকলৰ ভোট মোকো নালাগে। অসমীয়া মুছলমানসকলে আজি হাজাৰ শ শ বছৰ ধৰি অসমত আছে, যিসকলে খিলঞ্জীয়া মুছলমান মানুহ, যিসকলৰ ভাষা কৃষ্টি সংস্কৃতি আমাৰ লগত প্ৰায় একে, তেওঁলোক আমাৰ লগতে আছে, আমাকে ভোট দিব, কিন্তু যিসকল পমুৱা আছে তেওঁলোকৰ ভোটৰ ওচৰত আমি গৈ কাম নাই, আৰু তেওঁলোকৰ ভোট আমাক নালাগিব, মই খোলাখুলিয়ে কৈছোঁ আপোনাক,
তেওঁলোকৰ ভোট নালাগে জি আমাৰ আগ্ৰহণ কৰি আছে এই জাতিটুক এক হাপে ভেগুলি গিলা নিচিনা আমাক গিলিব বিচাৰিছে তেওঁলোকৰ ভোট মোক নালাগে তেওঁলোকৰ ওচৰত আমি নাযাওঁ হাত জোৰ কৰি ভোট বিচাৰি কিন্তু যিসকল আমাৰ সভ্যতা সংস্কৃতিৰ লগত মিলে আমাৰ যিটো খাটামবুঢ়ীয়া কৃষ্টি সংস্কৃতিৰ লগত মিলি আছে তেওঁলোকে নিশ্চয় আমাক মৰমৰ চকুৰে চায় আৰু ভৱিষ্যতৰ দিনতো চাব।